অবহেখত কাইলৈ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব কংগ্ৰেছে পুৱাই দিল্লীত উপস্থিত হৈছে এপিচিচিৰ সভাপতি ভূপেন বৰা বিয়লি দিল্লীলৈ ৰাওনা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া অসম জাতীয় পৰিষদক আসন এৰি দিয়াক লৈ হ'ব আলোচনা বিৰোধী ঐক্য থানবান কৰি পশ্চিমবংগ টিএমচি প্ৰাৰ্থী ঘোষণা কংগ্ৰেছক এখনো আসন নিদি 42খনৰ প্ৰতিখনতে প্ৰাৰ্থী ঘোষণা তৃণমূল কংগ্ৰেছৰ অসমতো দুখন আসনত প্ৰাৰ্থী দিয়াৰ সম্ভাৱনা তৃণমূল কংগ্ৰেছৰ প্ৰাক্তন ক্ৰিকেটাৰ ইউচুফ পাঠান আৰু কৃতি আজাদকো প্ৰাৰ্থিত্ব দিলে টিএমচিয়ে কাইলৈ ঘোষণা হ'ব অগপৰ প্ৰাৰ্থী তালিকা নিশা অনুষ্ঠিত হ'বলগীয়া উচ্চস্তৰীয় বৈঠকত চূড়ান্ত কৰা হ'ব দলীয় প্ৰাৰ্থী কাইলৈ ওদালগুৰিত গণসমাৱেশত বিপিএফে ঘোষণা কৰিব কোকৰাঝাৰ আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী নাও বলবৎ হোৱাৰ পিছত অসমলৈ এজনো নতুন মানুহ আহিবলৈ নিদিওঁ বুলি গেৰাণ্টি মুখ্যমন্ত্ৰীৰ অসমত এতিয়া কা বিৰোধী আন্দোলনৰ কোনো অৰ্থ নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কা বেয়া হলে উচ্চতম ন্যায়ালয়ে নিজে বাতিল কৰিব বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে 2026ৰ পিছত অসমত নিশেষ হ'ব কংগ্ৰেছ ৰকিবুল হুছেইনক তীব্ৰ আক্ৰমণ বদৰুদ্দিন আজমলৰ ধুবুৰীত ৰকিবুল হুছেইনক চালানী মাছ আখ্যা দি বৃহৎ ভোটৰ ব্যৱধানত পৰাজিত কৰাৰ হুংকাৰ আজমলৰ পিছত সিটো আঞ্চলিক দলৰে মিত্ৰতা বিজেপিৰ উৰিষ্যাত বিজু জনতা দলৰ পিছত অন্ধ্ৰপ্ৰদেশত টিডিপিৰে মিত্ৰতা গেৰুৱা দলটো ৰাখন বুজাবুজি সন্দৰ্ভত দুই দলৰ আলোচনা অব্যাহত 14 মাৰ্চত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বটদ্ৰৱা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভণি কৰিব অমিত শ্বাহে আজি বটদ্ৰৱা প্ৰকল্পৰ বুজ ললে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বৰাকত বিৰোধীৰ বিপৰ্যয় বিজেপিৰ হৈ প্ৰচাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক ছিদ্দিক আহমেদৰ শিলচৰত পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ চলালে এ আই ডি এফৰ বিধায়ক সুজামুদ্দিন লস্কৰে ৰাজ্য ঠায়ে ঠায়ে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ আছু আৰু 30 জনগোষ্ঠীয় সংগঠনৰ আহ্বানত দেওবাৰে জিলাই জিলাই 12 ঘণ্টীয়া অনশনেৰে প্ৰতিবাদী কাৰ্যসূচী বহুজনৰ ঢেকিয়াজুলিৰ চিতলমাৰীত সৌৰ শক্তি প্ৰকল্পৰ ভূমিপূজন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ শোণিতপুৰত 1370 কোটি টকাৰ আন কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ আধাৰশিলা স্থাপন বাক্সাতো 308 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস কৰিব মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ 5খন জিলাত আজি বিকাশ যাত্ৰা